হয়, কালি আপোনালোকে নিজে গম পাইছে, কালি আমাৰ মাননীয় মন্ত্ৰী অসম চৰকাৰ বিজয় জগদানে নিজে আহি গোটেইখিনি তদাৰক কৰি গ'ল আৰু গোটেইখিনি আমি আজি ৰাতিপুৱাও আমাৰ ইউনিভাৰ্চিটি কেম্পাছত আমি ৰেকি কৰিলোঁ। আৰু ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্ট, তাৰপিছত আমাৰ জি এম চি, আমাৰ গোটেইখিনি বিভাগ আহিছে। তো আমি গোটেইখিনি ছাৰ্ভে কৰি পেলাই য'ত য'ত চেনেলখিনি ব্লক আছিল, কেনেকৈ আগৰ নেচাৰেল হেৰিটো ব্লক হৈ গ'ল, এই গোটেইখিনি আমি ৰেকি কৰিলোঁ। কৰি আমি গম পালোঁ ইয়াতেই কমপ্লিট ব্লক হৈ আছিল, আপোনালোকে নিজে দেখিছে। সেইখিনি আমি কমপ্লিট এতিয়া ক্লিয়াৰ কৰিলোঁ। ক্লিয়াৰ কৰাৰ পিছত এতিয়া পানীটো ফ্ল'টো গৈ আছে। তো আমি ভাবিছোঁ আমাৰ চাৰিটামানৰ ভিতৰত আমাৰ মোটামুটি 2-3 ফুট পানী আমি ইউনিভাৰ্চিটি কেম্পাছৰ পৰা আমাৰ ওলাই যাব। হয় হয়, হোষ্টেলতো সোমাইছে, আপোনালোকে গমেই পাইছে। সেইখিনি ওলাই যাব, আজি ভিতৰতে ওলাই যাব। আৰু গুৱাহাটী বিভিন্ন স্থানত দেখিবলৈ পোৱা গৈছে যে ভূমিস্খলনৰ ঘটনা হৈছে, পাহাৰীয়া এলেকাসমূহত কেনেকুৱা ধৰণে এতিয়া আমাৰ বহুখিনি ৰিপৰ্ট আহিছে। তাত অলৰেডি আমাৰ ষ্টাফ, আমাৰ ফায়াৰ ব্ৰিগেডৰ তেওঁলোকৰো গৈছে, আমাৰ ডি ডি এমৰ ফালৰ পৰা আমাৰ ষ্টাফ গৈছে, জি এম চিৰ মানুহ গৈছে। য'ত য'ত যিখিনি প্ৰিকশ্যন ল'বলগীয়া আছে সেইখিনি আমি লৈছোঁ, আৰু য'ত এলাৰ্ট কৰিব লগা আছে আমি তাত এলাৰ্ট কৰিছোঁ। আৰু কিছু জেগাত আমাৰ ইভাকুৱেট কৰিব লগা হৈছে মানুহ, যিখিনি ডেঞ্জাৰ অলপ হেৰিত আছে, আমি সেইখিনি ৰাতিপুৱাৰ ভিতৰতে ষ্টেপ লৈ আমি সেইখিনি ব্যৱস্থা কৰিছোঁ। আমাৰ খৰণীয়া পাহাৰত আমি লেণ্ড হৈছিলোঁ, আমাৰ খবৰ আহিছে। তাৰপিছত আমাৰ কিন্তু আপোনালোকে নিজে গম পায় আসাম ইঞ্জিনিয়াৰিং কলেজৰ ৱেবছাইটে তাত এটা লোকেশ্যন আছে, তাত হৈছিল। কামাখ্যাৰ আমাৰ যিটো নতুন প্ৰস্তুতি আছে তাতো আমাৰ খবৰ আহিছে, তাতো অলৰেডি পিডব্লিউডি মানুহ আমাৰ কাম কৰি আছে, সেইখিনি তেওঁলোকে প্ৰিপেৰেশ্যন লৈ আছে। যিটো ট্ৰেইনৰ সেইটো সেইখিনি আমাৰ হেৰিত আহিছে, আমি ডেফিনেটলি সেইখিনি আমাৰ অলৰেডি চাৰ্কুল অফিচাৰ আছে লগত, আমি মেপ চাইছোঁ, যিখিনি এনক্ৰোচ কৰিছে আমি সেইখিনি ডেফিনেটলি ভাগত কৰিম।